তন্তর মন্তর সই জননেতার গৃহত তন্ত্র মন্ত্র বিধায়ক তেরস গোয়ালার বাসগৃহত অশুভর প্রভাব বারে বারে চলিছে গোয়ালার ঘর হয় বারে বারে জুই লাগিছে দুলিয়াজানৰ বিধায়ক তেরস গোয়ালার বাসগৃহত শুনিবলৈ আচহুৱা যেন লাগিলেও বিধায়কগৰাকীৰ ঘৰটোত সংঘটিত অগ্নিকাণ্ডক তন্ত্ৰ মন্ত্ৰ বুলি ধাৰণা কৰে তেরস গোৱালাই বিশেষকৈ দেওবাৰে পুৱা বিধায়কগৰাকীৰ বাসগৃহৰ শোৱনি কোঠাৰ বিচনাত লগা জুইৰ কাৰণ কোনো লোকৰ তন্ত্ৰ মন্ত্ৰৰ প্ৰভাৱ বুলি মন্তব্য কৰে তেরস গোৱালাই তেওঁলোকে ইয়াতে কিবা বেডটো চাফা কৰি আছিলে কিবা অলৌকিক শক্তি কিবা হ'ব পাৰে হ'ব পাৰে এতিয়াতো এইটো কোনো সন্দেহ নাই ইয়াত কোনো ধৰণৰ কানেকশ্যন নাই কোনো তাঁৰ নাই কোনো ইলেক্ট্ৰিকেশ্যন সংযোগ নাই তাৰপিছত বেডত জুই লাগি গৈছে বিজ্ঞানৰ যুগতো বিধায়কৰ মুখত তন্ত্ৰ মন্ত্ৰৰ কথা বিধায়কগৰাকীৰ মনলৈ এনেদৰে সন্দেহ অহাৰ কাৰণ হ'ল চাৰিদিনৰ পূৰ্বে একেটা গৃহতে সংঘটিত হৈছিল আন এক অগ্নিকাণ্ডৰ ঘটনা বিধায়কগৰাকীৰ দিছপুৰত থকা অৱস্থাতে নিশা সংঘটিত এই অগ্নিকাণ্ডত বিস্তৰ ক্ষতি হৈছিল বাসগৃহটোত চাওক এই দৃশ্য পূৰ্বৰ অগ্নিকাণ্ডৰ ফলত কেনেদৰে ক্ষতিগ্ৰস্ত হয় বাসগৃহটোৰ সেই অগ্নিকাণ্ডত ধ্বংসপ্ৰাপ্ত সা সামগ্ৰীবোৰ মেৰামতি তথা পুনৰ নিৰ্মাণত দেওবাৰে ব্যস্ত আছিল কেইবাজনো শ্ৰমিক তেনেতে শোৱনি কোঠাৰ বিচনাত সূত্ৰপাত ঘটে জুই প্ৰত্যক্ষ কৰে বিদ্যুতৰ কাম কৰি থকা শ্ৰমিকে উল্লেখ্য যে পূৰ্বৰ অগ্নিকাণ্ডৰ শ্বৰ্ট চাৰ্কিট বুলি সন্দেহ কৰা হৈছিল যদিও দেওবাৰৰ অগ্নিকাণ্ডত অশুভ শক্তিৰ প্ৰভাৱ বা তন্ত্ৰ মন্ত্ৰ বুলি অভিহিত কৰে বিধায়কৰ পৰিয়ালে অৱশ্যে জুয়ে বিধ্বংসী ৰূপ ধাৰণ কৰাৰ পূৰ্বেই নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হয় হ'লেও কিয় বাৰে বাৰে অগ্নিদেৱতাৰ ৰূপত পৰিছে বাসগৃহটো তাক লৈ এতিয়া চিন্তিত বিধায়ক তেরস গোৱালা ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ